হেল্ল' ফ্ৰেণ্ডছ, আজি আসাম পুলিচ কামাণ্ডো কেণ্ডিডেট 2450 কাৰণে এডমিট কাৰ্ড দিয়া হৈছে আজি 13 তাৰিখ। আপোনাৰ এডমিট কাৰ্ডটো আসাম পুলিচ ৱেবছাইটত যাই কিনে এডমিট কাৰ্ডটো চাই লওক, তাৰপিছত স্ক্ৰল ডাউন কৰিবি। স্ক্ৰল ডাউন কৰাৰ পিছত আপোনাৰ ৱেবছাইটত এইটো দেখা পাব, তাতে যাই কিনে এডমিট কাৰ্ডত টিপি দিয়ক। টিপি দিয়াৰ পিছত আপুনি এইটো ৱেবছাইটটো দেখা পাব, তাতে আপোনাৰ অলপমান স্ক্ৰল ডাউন কৰি যাওক। স্ক্ৰল ডাউন কৰাৰ পিছত আপুনি ডাউনলোড চিম্বলটো দেখা পাব, ডাউনলোড চিম্বলত যাই কিনে আপোনাৰ লগইন আইডি বা এপ্লিকেশ্যন নাম্বাৰটো দিয়ক। দিয়াৰ পিছত তাতে লগ ইন কৰক, লগ ইন কৰাৰ পিছত আপোনাৰ এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব। কংগ্ৰেচুলেশ্যন টু ইয়'ৰ চাইকোমেট্ৰিক টেষ্ট।